তো হে গাইজ, তো কেনে আপোনালোক আহৰ সকলোৱে ভালে আছে। তো আজি আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। তো আপোনালোকে জানে যে নৰ্থ ইষ্ট এফচিয়ে কাক চাইন কৰিছে। তো মই কৈ দিওঁ যে নৰ্থ ইষ্ট এফচিয়ে অফিচিয়েলি কনফাৰ্ম কৰিলে মেট ডাৰ্বিশ্বায়াৰক। তো আপোনালোকে ভাবিব পাৰে মই মাস্কখন কিয় মাৰিছোঁ, কাৰণ মই 1K ছাবস্ক্রাইবাৰ হোৱাৰ পাছত ফেচ ৰিভিল কৰিম বুলি এটা আশা আছে। তো বহুত ধামাকা ভিডিঅ' হ'ব সেইটো এটা। কিন্তু তাৰ আগতে কৈ দিওঁ যে নৰ্থ ইষ্ট এফচিয়ে মেট ডাৰ্বিশ্বায়াৰক অফিচিয়েলি চাইনিং কনফাৰ্ম কৰিছে। আৰু মেট ডাৰ্বিশ্বায়াৰৰ বয়স হৈছে 34 বছৰ। তো 34 বছৰ যিহেতু সুনীল ছেত্ৰীৰ 38 বছৰ, হয়তো মই সেইটোৱে উদাহৰণ দিম। কাৰণ সুনীল ছেত্ৰীক চাব আপোনালোকে কেনেকুৱা ধৰণৰ হাই ৰেংকিং পাৰফৰ্মেঞ্চ দি আছে, ডুৰাণ্ড কাপ হওক বা অন্যান্য প্লেটফৰ্ম হওক। এতিয়া কথাটো হ'ল যে নৰ্থ ইষ্ট এফচিয়ে এইবাৰ কেনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰিব ISL ছিজনত। তো ISLৰ হাইলাইট তথা কিছু কিছু অংশ, মেটচৰ অংশ মোৰ চেনেলত, এই চেনেলত উপলব্ধ হ'ব বুলি মই ভাবিছোঁ, বা মই সেনেকুৱা ধৰণৰ ভিডিঅ' আপলোড দিম বুলি ভাবিছোঁ। তো আপোনালোকে কি ভাবে? তো যদিহে ISLৰ হাইলাইট লাগে তেনেহ'লে মোৰ চেনেলটোত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, একেবাৰে নাপাহৰিব। আৰু তো মই ভিডিঅ'টোত বহুতো তথ্য, ধৰি লওক মই গুগলত 10-20 বাৰ একেলগে চাৰ্চ কৰিব লগা হয় যে কি নৰ্থ ইষ্ট এফচি, কোন নতুন প্লেয়াৰ আহিল, কোন চাইন হ'ল, সেইবিলাক কেনেকুৱা বিভিন্ন ধৰণৰ। তো দিনটোত মই 10-20 বাৰ ক্ৰমত চাৰ্চ কৰিলে কৰি কিনে আপোনালোকৰ কাৰণে ভালদৰে ভিডিঅ'টো বনাওঁ। তাৰপিছত আপোনালোকে এই তথ্যখিনি ভালদৰে গ্ৰহণ কৰি লয়। আৰু মই বহুত ডাঙৰ ল'ৰা নহয় দিয়ক, মই আগতে কৈছোঁ যে মই বহুত ডাঙৰ ল'ৰা নহয়, কিন্তু মোৰ সেইখিনি নলেজ নাথাকিব পাৰে। তো কিন্তু মই আপোনালোকক কোনোদিনে ভুল তথ্য দিয়া নাই। আৰু যদিও কোনোবা দিনে কঞ্চিত ভুল তথ্য দিয়া গৈছে, তেনেহ'লে মই কমেণ্টত লগলগ দিয়ে দিওঁ যে কি এনেকুৱা ধৰণৰ যে সেইদিনাখনে ভিডিঅ'টো দিছিলোঁ ইয়ানেক বুলি চাইন কৰিলে বুলি, কিন্তু কিবা এটা ভুলৰ বাবে তাৰমানে চাইন নকৰিলে, সেইটো মই কমেণ্টত দি দিছোঁ যে কি চাইন নকৰিলে বুলি। কিন্তু নৰ্থ ইষ্ট এফচিয়ে এতিয়া ভাল পাৰফৰ্মেঞ্চ দেখুৱাই আছে, কাৰণ ট্ৰান্সফাৰ মাৰ্কেটত মানে ভাল প্লেয়াৰ চাইন কৰিছে দিয়ক। জন গাজেটানাংগা, যিজন যিজন প্লেয়াৰ মেছিৰ বিৰুদ্ধে খেলিছে, সেয়ে ভাবক না। আৰু তাৰপিছত মাইকেল জেকেবছন, যিটো যে ডেনিছ লীগত ক'বই নালাগে আৰু। আৰু তাৰপিছত ৰোমেন ফিলিপটিক্স, আপোনালোকে কেনেকুৱা ধৰণৰ প্লেয়াৰটো, সেইটো মই যোৱা ভিডিঅ'ত, মই নেক্সট যোৱা ভিডিঅ'ত কৈয়ে দিছোঁ। আৰু এতিয়া মেট ডাৰ্বিশ্বায়াৰক চাইন কৰিছে, তো মেট ডাৰ্বিশ্বায়াৰে কেনেকুৱা ধৰণৰ খেল দেখুৱায় আগন্তক ISL ছিজনত, তো সেইটোহে চাবলগীয়া হ'ব। চ' গাইজ, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, তো বহুত দীঘলীয়া হৈ গ'ল। তো মই 2 মিনিটৰ ওপৰত ভিডিঅ' নিদিওঁৱে। তো জয় অসম, জয় নৰ্থ ইষ্ট লাভাৰ।